নমস্কার, মই গীতালীয়ে মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু যিহেতু নামৰূপত থকা মোৰ কিছুদিন হৈ গ'ল আৰু ভাবিলোঁ কাইলৈ যাওঁগৈ, আৰু যিহেতু ডাঙৰ ল'ৰা মন শিৱসাগৰতে আছে, তাৰ স্কুল যোৱা মেলা খোৱা বোৱা চব মমায়েকে এইকেইদিন দায়িত্ব পালন কৰি আছে। হ'লেও মাইকী মানুহ নোহোৱা ঘৰখনত তাত মই নাথাকিলে অকণমান প্ৰব্লেম এটা হৈ যায়, সেয়েহে ভাবিছোঁ কাইলৈ যাওঁগৈ। আৰু সেইকাৰণে আজি নামৰূপত মায়ে ক'লে যে হাঁহ এটাকে মাৰোঁ, ধুনীয়াকৈ চবেই মিলি এসাঁজ খাওঁ, আৰু সেয়েহে আজি ভাবিলোঁ চেয়া দিয়া ভাত বনাওঁ আৰু হাঁহৰ মাংস। ভাবিলোঁ আপোনালোককো ভিডিঅ'টো দেখাওঁ কেনেকৈনো মই চেয়া দিয়া ভাত বনালোঁ। অকণমান মায়ে দেখাই দিছে আৰু বাকী হাঁহ মাংস ৰেচিপিটো সকলোৱে জানেই, তথাপি অকণমান দেখাম আৰু। তেন্তে যাওঁ বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ। বোলে এনেকৈ মই এটা প্ৰেচাৰ কুকাৰ পাতি লৈছোঁ, তাত অলপ পানী দিয়া হৈছে যাতে পানীখিনি খুব উতলে, আৰু এইফালে দি দিছোঁ এইখিনি এনেকৈ ফুটা ফুটা খৰাহী এটাত এনেকৈ চাউল, আৰু চাউলখিনি ৰাতিপুৱাই ধুই পেলাই তিয়াই থোৱা হৈছিলে যাতে অলপ কোমলি যায়, আৰু এতিয়া এখন ঢাকন লগাই দিছোঁ। আপোনালোকে এইটো প্ৰচেছ কৰি ঘৰত এবাৰ ট্ৰাই কৰি চাব পাৰিব। চেয়া দিয়া ভাত, টোপোলা ভাত এনেদৰে বনায়। আৰু এতিয়া যাওঁ বাকী প্ৰস্তুতিখিনি কৰি লওঁগৈ। চাউলখিনি অকণমান সিজি আহিছে, এতিয়া এইখিনি মায়ে অকণমান হেতা দি পেলাই উকুটি দিব। মই কেমেৰা কৰি আছোঁ, মায়ে উকুটি আছে। যাতে তল ওপৰ কৰি দিছে, ভাতখিনি ওপৰলৈ আহে, ওপৰখিনি তললৈ যায়। আৰু এইফালে কৰি থৈছোঁ গৰম পানী, এইখিনি উতলিলে তেতিয়া ইয়াত অকণমান অকণমান ছটিয়াই দিব লাগিব। অকণমান পানী ছটিয়াই দিলোঁ, সেইটো মোৰ ক্লিপটো ল'বলৈ থাকি গ'ল, আৰু পুনৰ এনেকৈ ঢাকি দিছোঁ অলপ সময়ৰ কাৰণে। এনেকৈ বনাই খাবচোন, খাবলৈ খুব ভাল লাগে। যিসকলে জানেতো জানেই বাৰু, যিসকলে নাজানে আইডিয়াটো লগাই বনাব। আৰু এতিয়া এইখিনি হৈ গৈছে, মোৰ ভাতটো পূৰা কোমল হৈ গৈছে। এটা ভাত এনেকৈ পিটিকি চাম, এইটো চাওক, এতিয়া ভাতটো হৈ গৈছে। আৰু এইখিনি এতিয়া মই নমাই থৈ দিম। আৰু এইখিনি চাউলেদি, এনেকৈ বনোৱা চাউলেদি আপোনালোকে টোপোলা ভাতো বনাব পাৰে বা এনেকৈও খাব পাৰে। আজি আমি এনেকৈয়ে খাম, টোপোলা নকৰোঁ। আৰু এয়া ঘৰৰ হাঁহ মাংস, আৰু এইফালে কাটি লৈছোঁ কোমোৰা, এইফালে পিঁয়াজ। এতিয়া এইখিনি বনাই লওঁ। এইফালে এখন কেৰাহী বহাই লৈছোঁ, এতিয়া তেল দি লওঁ। কেৰাহীত তেল গৰম হৈ গ'ল, আৰু এতিয়া ইয়াত দি দিম মই পিঁয়াজ। তেল গৰম হোৱাত পিঁয়াজখিনি এনেদৰে মই অকণমান দেৰি ভাজি ৰঙচুৱা কৰি লৈছোঁ, আৰু এতিয়া সেইখিনি ভজা হৈ গৈছে প্ৰায়। আৰু এতিয়া মই দি দিম ইয়াত হাঁহৰ মাংসখিনি। হাঁহৰ মাংসখিনি দিয়াৰ পাছতো মই অকণমান লাহে লাহে লৰাই দিম, আৰু অলপ দেৰি ভাজি ল'ম যাতে হাঁহ মাংসত ক'লা ৰংটো ধৰে, আৰু তাৰ পাছতহে মই বাকীখিনি কৰিম। চাই থাকিব তেন্তে ভিডিঅ'টো শেষলৈকে। এনেদৰে হাঁহৰ মাংস বনালে জুইৰ ফ্লেমটো হাই কৰিয়ে ৰাখিব লাগে, আৰু যেতিয়া ফটফটকৈ ফুটাৰ আৱাজ হ'ব তেতিয়া গম পাম যে মাংসটো সিজিছে, আৰু হাই ফ্লেমত ভজা মাংসখিনি খাবলৈও পাছত ভাল হয়। এনেদৰে প্ৰায় 10 মিনিটমান হাই ফ্লেমত ভাজি লৈছিলোঁ, আৰু তাৰ পাছতে মই ইয়াত দি দিম আদা নহৰু পেষ্ট, যিটো মই অলৰেডি বনাই থৈছোঁ শিৱসাগৰত বনোৱাৰ দৰে, তাতো বনাই থওঁ। আৰু সেইখিনি দি পেলাই পুনৰবাৰ লৰাই দিছোঁ, হালধি অকণমানো দি দিছোঁ, আৰু সেইখিনি দিয়াৰ ক্লিপটো মই ল'বলৈ থাকি গ'ল, আপোনালোকে বেয়া নাপাব। আৰু তাৰপাছত চাই থ'ব পাৰোঁ ভিডিঅ'টো। দেখিছেনে মাংসখিনি পৰা ইমান ধুনীয়াকৈ তেল ওলাই গৈছে, আৰু এইখিনি ভাজি থাকোঁতে মই তাত জ্বলাও অকণমান দি দিছোঁ, 3টা গোটা জলকীয়া অকণমান কাটি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে সৰহকৈও দিব পাৰে। আৰু এতিয়া চব তেলখিনি কিমান ধুনীয়াকৈ কাষেৰে ওলাই গৈছে, আৰু এতিয়া মই লাহেকৈ দি দিম কাটি থোৱা আলু আৰু কোমোৰাখিনি, আৰু তাৰপাছত পুনৰ ভাজি ল'ম। কোমোৰা হৈ গ'ল, আৰু এতিয়া চেৱা দিয়া ভাতৰ লগত খাই লওঁ। Walking alone, the streets are empty. The only thing I can see is my own silhouette. I'm getting stronger, step by step. The clock is ticking, but there's no time for me. I've been flying from town to town, from London to Taiwan.